Hai dosto, aru bolok video itu aramba karo. Eh hamdur itu punya orang lagi. Eh hamdur itu kar hoy, ami hokolwe gompai jau. Ahamal, ezon dikhat youtuber Dimpu Borua hoy. Apuni thike huni se Dimpu Borua. Aji Dimpu Borua kan moy kibata bonam. Video itu aramba karo agote moy hokol ke namaskar janaisu, swagatam janaisu. Bahut din video dia paran asilu. Karan মই এটা মোবাইল চাই চাই ছবি এখন আপোৱাৰ এটা মোবাইলৰে কেমেৰা হৈ থাকোঁ এটা মোবাইল অলপমান বেয়া হৈ আছে বহুত দিনৰ পৰা মই এইটো মোবাইলতে এবাৰ চাই আকৌ সেইটো মোবাইলৰে আকৌ ভিডিঅ' কৰি এনেকৈ অলপ কষ্ট কৰি কৰিব লগা আছে সেইকাৰণে ভিডিঅ' দিয়াত অকণমান দেৰি হৈছে ব্লগ এতিয়া বিশেষ দেৰি নকৰি ভিডিঅ'টোৰ মাজলৈ সোমাই যাওঁ কেইদিনমানৰ পৰা কিবা কিবি আহাৰৰ পৰা কিবা কিবি ছবি আঁকিছিলোঁ ঠিক তেনেকৈ ডিম্পু বৰুৱাৰ বহুকেইখন ছবি চাই তাৰ মাজৰ পৰা এই যে মোৰ পিছফালে দেখিছে ডিম্পু বৰুৱাৰ পিকচাৰখন বা ডিম্পু বৰুৱাৰ ছবিখন এই ছবিখনত দুটা বস্তু দেখা পাইছোঁ মই সেইটো হয়তো আপোনালোকে মন নকৰিব এই যে ডিম্পু বৰুৱাৰ লগতো আছে ডিবি সেই ডিবিটো এই পিকচাৰখনৰ মাজত সোমাই আছে আৰু ডিম্পু বৰুৱাৰ নামটো গোটেই সম্পূৰ্ণ নামটো এই পিকচাৰখনৰ মাজত সোমাই আছে এই ডিবিটো আৰু সম্পূৰ্ণ ডিম্পু বৰুৱা নামটোৰে মই ডিম্পু বৰুৱাৰ ছবিখন আঁকি উলিয়াইছোঁ বহুত বেছি ভাল হোৱা নাই বহুত সোনকালে কৰিব লগা হৈছে আৰু পেঞ্চিলেৰে খুব কম সময়ৰ ভিতৰত কৰিছোঁ যদি ভিডিঅ'টো ভাল পায় লাইক কমেণ্ট শ্বেয়াৰটো কৰিবই আৰু যদি নতুনকৈ এই চেনেলত আহিছে ছাবস্ক্ৰাইব কৰি বেল আইকনটো বজাই দিব আৰু মোৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকেতো লাইক কমেণ্ট কৰিবাই আৰু ভিডিঅ'টো এইকাৰণে শ্বেয়াৰ কৰিব যাতে ডিম্পু বৰুৱাই ভিডিঅ'টো পায় আৰু ডিম্পু বৰুৱাই ভিডিঅ'টো পাই মোক গালি চালি যি দিয়ে দিব আৰু মনে কথা ডিম্পু বৰুৱাৰ নিচিনাকৈ আমিও ভিডিঅ'টো আৰম্ভ কৰোঁ এয়া মোৰ ডিম্পু বৰুৱাক অংকন কৰা সম্পূৰ্ণ ছবিখন আমি এবাৰ সম্পূৰ্ণ ছবিখনৰ ভিডিঅ'টো তৎক্ষণাত ৰিভাৰ্চ কৰি চাওঁ বা ওলোটাকৈ প্লে কৰি চাওঁ ক'ত ডিম্পু বৰুৱাৰ নামটো লিখা আছে আৰু ক'ত ডিম্পু বৰুৱাৰ সেই লগতো আছে আমি সেইটো দেখা পাম এয়া ৰিভাৰ্চ কৰিছোঁ আৰু অৱশেষত আমি এই দেখা পাইছোঁ ডিম্পু বৰুৱা নামটো আৰু ডিম্পু বৰুৱাৰ লগতো এইটো ডিম্পু বৰুৱাৰ লগতো এইটো ডিম্পু আৰু এইটো বৰুৱা ডিম্পু বৰুৱা এতিয়া ছবিখন ভালকৈ অঁকাটো আৰম্ভণিৰ পৰা শেষলৈকে দেখুৱাম
Thank you.